হয় মাস্টৰ হয় ক মই কৰ আছো ক কোট আরে গেস কৰ তই চেন্নাইত ৰ ৰ এক মিনিট তই গুৱাহাটী আহিছ নেকি ইয়া ব্ৰো কি কও বে মই ৰুমতে আছো আহিবি না পাক হে নাই নাই তই ওলায় আজি ঘৰত মাৰেটো নাই ঘৰতে বহি দিমা বহিবি আরে ভাই এমা হৈ গল তই মই বহা নাই দেট গেলা মদাহি ৰ গৈ আছো 10 মিনিট দে দে আ Hey bro, Ahiza. Tene bole? Bol koi thakun. Bol. Be dukan bor iman joli bondho korile je. Sahata ki pata khabo lagisil. Amar ekhine dukan bor honkale bondho hoy kori diye. Olobagot pam bol. Okay. মাল তো মোৰ বেগতে আছে এয়াৰপোৰ্টৰ পৰা আহোঁতে ধাৰপুৰৰ পৰা আনিছিলোঁ অলপ চাহ খাই লওঁ নেকি পাৰি বল ইয়াৰ চাহটো ভাল ন ভাল আগতেতো মই ইয়াত বহুত খাইছোঁ আগতে 5 টকা আছিল আজিকালি 10 লগত কিবা খাবি নেকি এ নালাগে দে মানে মোৰ গাটো ইমান ভাল নহয় অ কিয় কি হ'ল লগত নাই সিরিয়াস একো নহয় বাৰু হেই এটো মক্কেল নেকি বে আমাৰ ফালে সাইকেনে কি আহি আছা বাদ দে ঐ এটা কাম কৰোঁ আমি গৈ থাকোঁ বল দে তই নাখালিয়ে যে এ নাই অ মোৰ ইমান ভাল লাগি থকা নাই দে হ'ব দে ইয়াতে ৰখালি যে মায়ে মোক দিনতে কৈ থৈছিলে মন্দিৰত পইচা এটা দিবলৈ কিবা হেনো বিঘিনি আছে হে মই দিয়া হ'বি ৰ তই যাবি নেকি মই নাযাওঁ দে ঠিক আছে মই আহি আছোঁ ৰখ হৈ গ'ল দে ঐ আৰু ক'তো নৰখাবি হ'ব দে আজি তোৰ ফেভৰিটটোকে আনিছোঁ কি ৰ কেনে বঢ়িয়া কিন্তু মই জাষ্ট এপেকহে ল'ম কিয় বে ইমান দিনৰ মূৰত বহিছোঁ আকৌ কৈছোৱে দেখোন তোক মোৰ গাটো ইমান এটা ভাল নহয় বাৰু অলপমান ল'ম এদে এদে হ'ব দে লাইট লাইটকে অলপমান দে ল চিয়াৰ্ছ তই গুৱাহাটী কেতিয়া লৈ আছ এইটো উইক আছো 9 তাৰিখে লগৰ ছোৱালী এজনীৰ বিয়া তাৰপিছত যাম পিছদিনাই আৰ্লি মৰ্ণিং বাকী তোৰ স্কুল কেনে চলিছে প্ৰিন্সিপালৰ ভতিজীক পঠাব পাৰিলি মানে ছোৱালীজনী অলপ বেছিয়ে সৰু প্ৰথম অৱস্থাত ভালেই লাগিছিল কিন্তু পিছতহে গম পালোঁ তাই গ্ৰেজুৱেশ্যনহে কৰি আছে অ' আচ্ছা স্কুল বেয়া লগা নাই কিন্তু অলপ দূৰ হয় দেচোন লাগি থাক তাকেই আজি বৰ শান্তি পাইছোঁ কামৰ ষ্ট্ৰেছ নাই ঘৰত মাহঁতো নাই সেই আগৰ দৰে তোৰ লগত বহিব পাৰিছোঁ খাই ল আকৌ বা কেতিয়া এনেকৈ লগ পাওঁ তই এবাৰ গ'লে কেতিয়া আহিবি মোৰ একো ঠিক নাই বে কেতিয়াবা ছমাহমান অহাই নহয় কেতিয়াবা আকৌ 10 দিনতে আহি যাওঁ কিবা উল্টা পুল্টা হৈ গৈছে বে তই দেখোন কৈছিলি ফ্লেক্সিবল বুলি না না ফ্লেক্সিবল হয়
কিন্তু আগৰ কামটোৰ দৰে ভাল নহয়। তো এৰি দিলি কিয়? এইবিলাক বহুত কথা দে, বাদ দে। পেকেটা ল, ৰ এইটো খাই লওঁ, তই লচোন। তই চিগাৰেট জ্বলাবি নেকি? অঁ, তই কি বাদ দিলি নেকি? নাই, মানে মই বাথৰুমৰ পৰা আহোঁ, ৰ। ঐ, কিয়লৈ পৰিলি নেকি? ঐ, কি হ'ল? হয়, কি অদ্ভুত প্ৰাণী বে তই! তই কেতিয়া গলি, কেতিয়া আহিলি? এই মাত্ৰ। হৈ হা, তোৰ হৈছে কি বে? মানে তোক মই তেতিয়াৰ পৰা নটিচ কৰি আছো দেই। না তই ভালকৈ কথা পাতিছ, না মাল খাইছ। কেছটো কি? তোক কথা এটা কোৱাই নাই, ৰ। কি মানে তোক কওঁ নে নকওঁ? না না, নকবি কিয় আকৌ? তই বা শুনি কেনে পাৱ? হেই, ইমান সাসপেন্স দি কিয় থাকো ভাই? কোনা কি হৈছে তোৰ? মোৰ এক্সিডেণ্ট এটা হৈছে। কি? কেতিয়া? তই কোৱা নাছিলি কিয় মোক? ক'বলৈ সময় পালো জানো, মানে এক্সিডেণ্টটো হোৱাৰ পিছত তোক লগেই পালো আৰু তোৰ লগত গুচি আহিলো। তই পাগল হলি নেকি? নাই হোৱা, বিশ্বাস হোৱা নাই যদি নিউজ চাই ল। কি ভাল বুকি থাকো বে, চা। এই মুহূৰ্তত আমাৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ আন এক ব্ৰেকিং নিউজ। হয়, মহানগৰীৰ মাজমজিয়াতে সংঘটিত হ'ল এক চাঞ্চল্যকৰ পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাত প্ৰাণ গ'ল এজনৰ। এখন তীব্ৰবেগী ডাম্পাৰে মহতিয়াই লৈ যায় আদিত্য শৰ্মা নামৰ এগৰাকী যুৱকক আৰু থিতাতে মৃত্যু হয় যুৱকজনৰ। কৈছিলো নে মই তোক মোৰ গাটো ভাল নহয় বুলি?